वेलकम बैक टू माय यूट्यूब चैनल मानस ब्लॉग्स। बहुत ही बेहाल लगे से आखिरी बसर कोरोना खबर भांगी से। One look in the mirror, don't like what I find. I know that somewhere in there there's a good guy, but he runs away at midnight. এইটো মোৰ ৰুম হয়, মোৰ ৰুম নহয়, মানে ইয়াতে বহুত ভাড়া আছিল, মানে ভাড়া দিছিল সেই মানুহজন এতিয়া গৈছে। চাওক এইটো মোৰে ৰুম হয়, এতিয়া ইয়াৰ পৰা মানে আজিৰ পৰা ইয়াতে থাকিম, মানে এক দুই মাহমান থাকিম, তাৰপিছত ভাঙি দিব, নতুনকৈ বনাব, সেইটোত যাম, ভাল লাগিব। কিন্তু 80 বছৰ পুৰণা ঘৰ, মই ইয়াতে 8 বছৰমান থাকিলোঁ এইটো ৰুমত, এইটো ভাঙি দিল, বেয়া লাগিব, চবতে লাগে বেয়া, মোৰো লাগিছে। চাওক এতিয়া এইটো ৰুমত আছোঁ মই, এইটো ৰুমো ভাঙিম। চাওক এইটো বৰা টিভি হয় দেখা পাইছে, তো চাই থাকক ভিডিঅ'টো শেষলৈকে চাব। ঘৰটো কিন্তু মজবুত আছে, আগৰ দিনৰ ঘৰ, আৰু মিস্ত্ৰীবিলাকো অলপ ভাল, মানে ভালকৈ বনাইছিল, এতিয়াও ভালকৈ বনায়। চাওক মিস্ত্ৰীবিলাক কেনেকৈ বনায় ঘৰ, আপোনালোকেও চাব, চাই থাকক। আপোনালোকে চাওক এইটো একেবাৰে শেষ, মানে 80 বছৰ 80 বছৰ পুৰণা ঘৰ একেবাৰে ব্ৰেক, ভাঙি দিলে মিস্ত্ৰীবিলাকে। চাওক এতিয়া কেনেকৈ বনায়, চাওক আপোনালোকে। এইটো চাওক, মানে এইটো মোৰ, এইটোচোন মানে ভাড়াতে আছিল আগতে, এইটো ৰুম হৈ গ'ল মোৰ এতিয়া কেইমাহমানৰ বাবে। এইটো চাওক চাৰ্নিজ টুকুৰিব, এইটো চাওক এইবিলাক ফুলবিলাক চব এইফালে আনি থৈছে, মানে এইবিলাক চাওক, মানে এইবিলাক চব ভাঙি আছে। চাওক মিস্ত্ৰীবিলাক, তিনিটা মিস্ত্ৰী আহিছে, ঘৰবিলাক ভাঙি দিছে। চাওক কেনেকৈ একদম খোলা মিলা আসমান, আপোনালোকক মই দেখাম ভালকৈ, তেতিয়া পূৰা ভঙা হ'ব, মানে ৰাতি হৈ যাব, আজিও ভঙা হোৱা নাই, কালি মানে পূৰা ক্লিয়াৰ হৈ যাব, আপোনালোকক দেখাম। চাওক এইটো মানে ষ্ট'ৰ ৰুম আছিল, আৰু মোৰ সেইফালৰ সেইটো সেইফালটো মোৰ ৰুম আছিল, য'ত আপোনালোকে মোৰ ভিডিঅ'বিলাক দেখা পাইছিল, মনত আছেনে? চাওক সেইটো মানে এইটো আমাৰ মেইন হোম, মেইন ঘৰ, মানে এইটোৰ পৰা এইখিনি ভাঙিব, এতিয়া নতুনকৈ বনাব, এইটোও ভাঙিব, এইখিনি পূৰা ভাঙি দিব। চাওক কোৱা চোৱা একদম বৰিং কৰিব। চাওক এইটো ছাইডত মোৰ ৰুম, আৰু এইফালে ৱালবিলাক ভাঙি আছে, 80 বছৰ পুৰণা ঘৰ, ধেমালি পাইছে আপোনালোকে। চাওক খিৰিকী চিৰিকী একদম বেয়া হৈ গৈছে, ৱাল চোৱাল এতিয়া পূৰা নতুনকৈ, ব্ৰেণ্ড নিউ, ডিজিটেল ইণ্ডিয়া 2020, মানে ভাঙি দিছে 2020ত। চাওক 80 বছৰ পুৰণা ঘৰ ভাঙি আছে, মন বহুত বেয়া, আপোনালোকে চাওক দেখা পাইছে মোৰ ৰুম। চাওক এইবিলাক শিল চিল, ছাইডত বিচনা আছিলে, এইবিলাক চাওক পিছফালে খিৰিকীবিলাক, আপোনালোকক এইটো ৰুমতে ভিডিঅ' বনাই দেখাইছিলোঁ, ফাইনেলি ৰুমবিলাক ভাঙি আছে, বেয়া লাগি আছে বহুত। চাওক সেই ছাইডৰ ৰুমটোত মই থাকিম এতিয়া, কিন্তু বনোৱা হ'লে এইটো ভাঙি দিব, মানে নিউ লুক হ'ব, ভাল লাগিছে। খিৰিকী চাওক ওপৰত একো নাই, মুকলি বতাহ, আকাশখন চাওক নাই, এইটো এতিয়াই সূৰ্য উঠিছে, সূৰ্য উঠিছে দেখিছে, ভাঙি আছে এইটো হল না না আমার ভিডিও একদম উপরে উঠেছে দেখা পাইছে, চাওক মই দেখা পাইছে, চাওক এইবিলাক দেখা পাইছে না, এইবিলাক চাওক ৰাতি কৰি আছো ভিডিঅ', আন্ধাৰ হৈ আছে, এইবিলাক চাওক এইটো চাওক দেখা পাইছে, চাওক পূৰা আন্ধাৰ দেখা পাইছে, এই চাওক এইটো এইটো মোৰ ৰুম আছিল, এইটো বেলেগ ৰুম আছিল, এইটো এটা ৰুম,
দেখা পাইছে, আৰু এইটো চাওক, আৰু ওপৰত মই চাওক, একদম ওপৰত মই দেখা পাইছো চাওক। এইটো ৰুমত আহি পালোঁ, দুখন গড্ৰেজ দেখিছে, আৰু ইয়াতে ইয়াতে শুই আছে যিটো মজা লাগিব এইটো আপোনালোকে গম নাপায়, মই গম পাম। কাৰণ কিয় গম পায়, চাৰিখন তো আছে চাব নেকি, এখন দুখন তিনিখন চাৰিখন, তাতে ভাবক কি আৰাম। ফাইভ ষ্টাৰ হোটেলৰ বিচনাবিলাক, এ ফাইভ ষ্টাৰ হোটেল পাত্তা নাপায়, মোৰ বিচনা ইজ বেষ্ট। চাওক কিমান ওখ হৈ আছে, দেখা পাইছে পূৰা মানে এনেকৈ হোম চিধা হৈ বিন্দাছ, দেখা পাইছে। তো বাই বাই।